নমস্কাৰ বন্ধুসকল, ওয়েলকাম টু মাই চেনেল। আৰু মই আজি আপোনালোকক দেখাবলৈ লৈছোঁ মই গাহৰিৰ কাৰণে কি দানা ব্যৱহাৰ কৰি আছোঁ সেইটো আপোনালোকক মই দেখাবলৈ লৈছোঁ। এয়া দেখিব পাইছে, মই গাহৰিৰ কাৰণে গডৰেজ ফিড ইউজ কৰি আছোঁ। এইটো হৈছে আপোনাৰ গডৰেজ পেলেটছ আৰু এইটো হৈছে আপোনাৰ গডৰেজৰ গ্ৰোৱাৰ। এইটো গ্ৰোৱাৰ হয়। ইয়াৰ আগতে পোৱালি অৱস্থাত আপোনালোকে হেৰি দিব পাৰে, গডৰেজৰে ধৰক বা যিকোনো কোম্পানীৰো দানা আহে, তো সোনাৰ আহে, তাৰপিছত ইপিনে নেষ্ট বুলি আছে, এইবিলাকৰো আহে। তো মই গডৰেজৰ আনিছোঁ, গডৰেজৰ দানা আনিছোঁ। এইটো হৈছে গডৰেজৰ গ্ৰোৱাৰ দানা। এইটো গ্ৰোৱাৰ দানা দিয়া হয়, মানে মাকক পোৱালিবোৰক যেতিয়া মাকৰ পৰা আঁতৰোৱা হয়, মানে 2 মাহৰ পিছত যেতিয়া আঁতৰোৱা হয়, তেতিয়া মানে কি হয়, গডৰেজৰ গ্ৰোৱাৰ ফিড দিয়া হয়। তো গডৰেজৰ গ্ৰোৱাৰ ফিডটো মই বৰ্তমান ইউজ কৰি আছোঁ, এতিয়া দি আছোঁ। আৰু যেতিয়া 35 কিলোমান হ'ব, তাৰপিছত মই দানাটো চেঞ্জ কৰি দিম। তেতিয়া মই এইটো পেলেটছটো দিম, এইটো দানাটো দিম। দেখিবলৈ পাইছে। তো কি হয়, অকল মই ইয়াৰ ওপৰতে নিৰ্ভৰ নহয়। তো মই মানে যিহেতু এইটো বহুত কষ্টলি হয় দানাটো, সেইবাবে মই এই দানাটো ব্যৱহাৰ কৰিছোঁ। যদিও তাৰ উপৰিও মানে মই আৰু ঘৰুৱা কিছুমান দানা খাওঁ, যেনে কচু গুড়িও দিওঁ। তাৰপিছত আৰু বিভিন্ন ধৰণৰ কিছুমান পাই দেচোন দে। আপোনালোকে নিশ্চয় গাহৰি পুহিছে যদি গম পাইছে যে কি দানা দিব লাগে। ধৰ লোকেলিটি আমাৰ কি দানা পায়। তাৰোপৰি মই ধৰক কচু খেতিও কৰি লৈছোঁ গাহৰিৰ বাবে। তো মই দেখুৱাইছোঁ আপোনালোকক। আপোনালোকে ভাবিবও পাৰে কচু কৰিছোঁ বুলি কৈছে, কিন্তু কৰিছে নে নাই, দিয়ে নে নিদিয়ে। প্ৰায় ফাৰ্মতো ধৰক স্পেচিয়েলিটি ফিডৰ বাহিৰেতো বেলেগ নিদিয়ে। মই দিছোঁ নাই বাৰু, সেইটো আপোনালোকক দেখাইছোঁ। এইবিলাক চাওক, মই এইবিলাক কচু খেতি কৰি লৈছোঁ, দেখিছে। এই মানে আপোনালোকে দেখিব পাইছে, এইবিলাক গোটেই কচু হয়। এইবোৰ কচু, আৰু ইপিনেও কচু আছে আপোনাৰ, দেখিব পাইছে নহয় ধুনীয়াকৈ। মোৰ মানে ইয়াত জংঘলী বনৰ যিটো ক'লা কচু আছে, সেইটো কৰিছোঁ। তাৰ উপৰি মই আৰু এবিধ আমাৰ ইয়াতে পায়, নলকচু বুলি কয় আমাৰ স্থানীয় ভাষাত। আপোনালোকৰ জেগাই নামবোৰ বেলেগো হ'ব পাৰে। এইবোৰ হৈছে বগাকৈ, এইবোৰ হৈছে নলকচু। তো ইয়াৰ আলুটো কিছুমান দীঘলকৈ যায়, এইপিনে কৰিছোঁ। তাৰ উপৰি মই আৰু এইপিনে কৰিছোঁ, চাব। মোৰ মানে পুখুৰী আছে, পুখুৰীৰ চুকত মানে মই এইবোৰ কচুবোৰ দিছোঁ, আলু আনি দিছোঁ। আজিকালি যিহেতু ৰাস্তাত এইবোৰ দেখিছে, এইবোৰ গোটেইখিনি দেখিছে নহয়। আজিকালি যিহেতু ৰাস্তাত মানে ক'লা কচুটো নাপায়, সেইবাবে মই কি কৰিছোঁ, পায় যদিও কিছুমান মানুহে আলু চালু গোটেইখিনি উঘালি পেলাই লৈ যায়। তো কি কৰিছোঁ, ময়ো কিছুমান আলু আনিছোঁ আৰু পুখুৰী খালৰ চুকে পেলাই দিছোঁ। খালত পেলাইছোঁ, এইবিলাক দেখিছে নহয় ধুনীয়াকৈ। মোৰ কাৰণে এতিয়া যথেষ্ট, মানে কচু অভাৰহে হয়, সেইবাবে মই গাঁৱৰে কিছুমান মানুহক কাটি নিবলৈ দিছোঁ। এইবোৰ দেখিছে, এইবোৰ হৈছে মোৰ লোকেল কচু। ইপিনেও মই আপোনাৰ বগা কচু, নলকচুটো লগাইছোঁ। এইটো চাওক, মানে ধৰক নলকচুবোৰ প্ৰায় 6 ফুটমানলৈকে হয়, ভালকৈ উঠিলে 7 ফুটলৈকে পাই যায়। এইবোৰ দেখিছেনে ধুনীয়াকৈ চুবা হৈছে। মানে কি হয়, মই যদি ইফালৰ পৰা 1 চুবামান কাটি পেলাই যাওঁ, তেতিয়া আনফালে কাটোঁ, মানে ইপিনে আকৌ দীঘল হৈ যায়। মোৰ মানে কচু শেষ নহয় ক'ব লাগিব এতিয়া। এই দেখিব পাইছে নহয় কি ধুনীয়াকৈ। ইপিনে 1 চুবা লগাইছোঁ, আৰু আছে মোৰ কচু, চাই থাকিব। মোৰ ফাৰ্মখন দেখিব পাইছে, ইয়াৰ পৰা দেখাই দিছোঁ আপোনালোকে। এইখন মোৰ ফাৰ্মখন, সৰু ফাৰ্মখন বৰ্তমান। এইবোৰ কচু লগাইছোঁ, এইখিনি দাম বেছি হোৱা নাই, হ'বগৈ লাহেকৈ। এইপিনে আকৌ 1 চুবা লগাইছোঁ, চব ধুনীয়াকৈ। এইজনী আমাৰ ইয়াৰে ক'লা গাহৰি ক্ৰছ হয়, পোৱালি দিছে তাই বৰ্তমান। তথাপি পোৱালি দিলেও এইবাৰ মোৰ অকণমান দুৰ্ভাগ্য ক'ব লাগিব। 9জনী দিছিলে, তাৰে আপোনাৰ বায়'ছিকিউৰিটিৰ নোহোৱাৰ বাবে চাগে গোটেইখিনিয়ে মৰিলে ক'ব পাৰি। আৰু 2টা মতা গাহৰি আছে, বৰ উন্নতি নাই। এটা উন্নতি হৈছে আৰু এটা ডাঙৰ হৈছে, এটাতো বাকী মানে 1 কেজিও হোৱা নাই ক'ব পাৰি। আৰু এইবোৰ মই কৈছোঁ, এইখন মোৰ ফাৰ্মখন। আপোনালোকে যদি ভিডিঅ'টো নতুনকৈ আহিছে বা মোৰ চেনেলটো নতুনকৈ চাইছে,
তেনেহ'লে ফাৰ্মিং ৰিলেটেড ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা বেল আইকনটো দবাই ল'ব যাতে মই ইউটিউবত নতুন ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকে ভিডিঅ'টো প্ৰথমে পায় আৰু প্ৰথমে চাব পাৰে আৰু ফাৰ্মিং ৰিলেটেড ভিডিঅ'ত মানে নতুনকৈ কিছুমান কথা শিকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ।